দেশ আৰু প্ৰচণ্ড গৰম প্ৰত্যেকটো দিনেই নিতৌ গৰমৰ মাত্ৰা বৃদ্ধি পাব ধৰিছে পাৰাস্তম্ভ বৃদ্ধি পাব ধৰিছে অসমতো যি ধৰণে এইবাৰ গৰমৰ মাত্ৰা বৃদ্ধি পাইছে গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে সকলোৱে এতিয়া মুখে মুখে এটাই কথা যে উফ ইমান গৰম কিয় আৰু গৰমৰ বাবে এতিয়া স্বাভাৱিক যে জীৱন যাত্ৰা সেই জীৱন যাত্ৰা ব্যাহত হ'ব লগা হৈছে কাৰণ প্ৰচণ্ড ৰোদ আৰু বিশেষকৈ এইবাৰ পাৰাস্তম্ভয় গৰমৰ মাত্ৰা এইবাৰ 40 ডিগ্ৰী পাৰ হৈ গৈছে অসমত যেহেতু ইয়াৰ পূৰ্বতে যদি আমি চাবলৈ যাওঁ 40 ডিগ্ৰী ইমানখিনি তাপমাত্ৰা নহয় গৈ বিশেষকৈ কিন্তু এইবাৰ দেখা পোৱা গৈছে যে সমগ্ৰ দেশতে এইবাৰ গৰমে জলাকলা খুৱাইছে সকলোকে সমগ্ৰ দেশবাসীক আৰু ইতিমধ্যে দুটাকৈ হিট ৱেভ পাৰ হৈ গৈছে দেশত যিহেতু দেশত সাধাৰণ নিৰ্বাচন চলি আছে আৰু এই নিৰ্বাচনৰ মাজতে যি ধৰণে গৰমৰ মাত্ৰা বৃদ্ধি পাইছে তাক লৈ চিন্তিত হৈ পৰিছিল কেন্দ্ৰীয় চৰকাৰ আৰু গৰমক লৈ চৰকাৰে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে দুখনকৈ বৈঠক অনুষ্ঠিত কৰিছিলে কিন্তু এইবাৰ দেখা পোৱা গৈছে যে এই প্ৰচণ্ড গৰমৰ বাবে এতিয়া সকলোৱে নিজৰ যিহেতু বিদ্যালয়ৰ পাঠদানৰ সময়সীমাও সলনি কৰিব লগা হৈছে কাৰণ ৰোদৰ বাবে ঘৰৰ পৰা এতিয়া ওলাই আহিবলৈ সকলোৱে চিন্তা কৰিব লগা হৈছে যি স্বাভাৱিক জীৱন যাত্ৰা যিসকল লোকে পুৱাৰ ভাগত ওলাই আহে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ ওলাই আহে আৰু যিসকল চাকৰিয়াল লোক আছে তেওঁলোকে নিজৰ নিজৰ কাৰ্যালয়লৈ ওলাই আহে কিন্তু যি ধৰণে এতিয়া ৰোদৰ প্ৰকোপ বৃদ্ধি পাইছে বা গৰম এতিয়া বৃদ্ধি পাইছে তাৰ বাবে এতিয়া সকলোৱে ঘৰৰ পৰা ওলাই আহিবলৈ চিন্তা কৰা হৈছে কাৰণ এফালে জেঠ মাহৰ জেঠৰ যি বাৰ খৰ বুলি কোৱা হয় সেই বাৰ খৰৰ এইবাৰ প্ৰভাৱ বাৰুকৈয়ে দেখা পোৱা গৈছে অসমত কাৰণ গুৱাহাটী মহানগৰীতে 40 ডিগ্ৰী হৈছেগৈ তাপমাত্ৰা শুকুৰবাৰৰ দিনটোতো গুৱাহাটী মহানগৰীত আছিল 40 ডিগ্ৰী তাপমাত্ৰা সৰ্বোচ্চ আৰু আজিৰ দিনটোতো 40 ডিগ্ৰী তাপমাত্ৰা দেখা পোৱা গৈছে গুৱাহাটী মহানগৰীত কেৱল গুৱাহাটীতে নহয় ৰাজ্যৰ যদি আন আন জিলাসমূহত আমি চাওঁ তেনেহ'লে 40 ডিগ্ৰী তাপমাত্ৰা পাৰ হৈ গৈছে যিহেতুকে যোৰহাটত সৰ্বোচ্চ 41 ডিগ্ৰী তাপমাত্ৰা হৈছে ডিব্ৰুগড়ত হৈছে 40 ডিগ্ৰী তিনিচুকীয়াত হৈছে সৰ্বাধিক 41 ডিগ্ৰী তাপমাত্ৰা সেইধৰণে এইবাৰ তাপমাত্ৰাই সকলোকে জলাকলা খুৱাইছে আৰু পূৰ্বৰ তুলনাত এইবাৰ দেখা পোৱা গৈছে যে গৰমৰ মাত্ৰা যথেষ্ট বৃদ্ধি পাইছে আৰু এনেকুৱা সময়তে কেন্দ্ৰীয় যি বতৰ বিজ্ঞান কেন্দ্ৰ আছে সেই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই নতুন দিল্লীত থকা কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী দি আছে যে আৰু বৃদ্ধি পাব পাৰে গৰমৰ মাত্ৰা এফালে বৰষুণ নাই বৰষুণৰ মাত্ৰা এইবাৰ যথেষ্ট কম আৰু গৰমৰ প্ৰকোপ যি হাৰত বৃদ্ধি পাইছে সেই গৰমৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া বিশেষকৈ গুৱাহাটী মহানগৰী জিলা প্ৰশাসনে সিদ্ধান্ত লৈছে যে সোমবাৰৰ পৰা বিদ্যালয়ৰ সময়সীমা সলনি হ'ব গুৱাহাটী মহানগৰীত কামৰূপ মহানগৰ জিলাত সোমবাৰৰ পৰা বিদ্যালয়ৰ সময়সীমা সলনি কৰা হৈছে প্ৰাথমিক বিদ্যালয়ৰ সময়সীমা হৈছে পুৱা 7:30 বজাৰ পৰা 12 বজালৈকে আৰু মাধ্যমিক বিদ্যালয়ৰ সময়সীমা হৈছে পুৱা 7:30 বজাৰ পৰা 12 বজালৈকে আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি সময়সীমা সেয়া নিৰ্ধাৰণ কৰা হৈছে পুৱা 7:30 বজাৰ পৰা দুপৰীয়া 1 বজালৈকে এইখিনি সময়ত বিদ্যালয়ৰ নতুন সময়সীমা গৰমৰ বাবে জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিছে যে কামৰূপ মহানগৰ জিলাত সোমবাৰৰ পৰা সলনি হ'ব বিদ্যালয়ৰ সময়সীমা প্ৰাথমিক বিদ্যালয়ৰ বাবে 7:30 বজাৰ পৰা 12 বজালৈ আৰু মাধ্যমিক বিদ্যালয়ৰ বাবে পুৱা 7:30 বজাৰ পৰা 12:30 বজালৈ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ক্ষেত্ৰত পুৱা 7:30 বজাৰ পৰা দুপৰীয়া 1 বজালৈকে সময়সীমা নিৰ্ধাৰণ কৰা হৈছে যে সেইখিনি সময়ত পাঠদান কৰিব লাগিব আৰু কেইটামান নীতি নিয়ম জাৰি কৰিছে জিলা প্ৰশাসনে যে বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক বাধ্য কৰিব নোৱাৰিব ব্লেজাৰ পৰিধান কৰিবলৈ ব্লেজাৰ আৰু লগতে টাই পৰিধান কৰিব যদি নিবিচাৰে কোনোবা ছাত্ৰ ছাত্ৰীয়ে গৰমৰ বাবে গতিকে তেওঁলোকক বাধ্য কৰিব নোৱাৰিব বিদ্যালয় কৰ্তৃপক্ষই যে তেওঁলোকে ইউনিফৰ্ম হিচাপে যি ব্লেজাৰ পৰিধান কৰে বা টাই পৰিধান কৰে সেয়া যাতে ছাত্ৰ ছাত্ৰীসকলক এইকেইটা দিন গৰমৰ বাবে বাধ্যতামূলক নকৰে আৰু তাৰ লগতে যদি জোতা পিন্ধিব নিবিচাৰে কোনোবা ছাত্ৰ ছাত্ৰীয়ে গৰমৰ বাবে তেওঁলোকে চেণ্ডেল পৰিধান কৰিও বিদ্যালয়লৈ আহিব পাৰিব আৰু বিদ্যালয়ত থকা সময়খিনিত প্ৰতি মুহূৰ্ততে ক্লাছৰুমত শ্ৰেণীকোঠাত
ফেন চলাই থব লাগিব ফেন অফ কৰি থব নোৱাৰিব যাতে ছাত্ৰ ছাত্ৰীসকলে গৰম অনুভৱ নকৰে যিহেতু এইখিনি নীতি নিৰ্দেশনা কামৰূপ মহানগৰ জিলা প্ৰশাসনে গ্ৰহণ কৰিছে আৰু সোমবাৰৰ পৰা এই নীতি নিয়মখিনি কাৰ্যকৰী হ'ব কামৰূপ মহানগৰ জিলাৰ প্ৰত্যেকখন বিদ্যালয়ত এয়া প্ৰাথমিক বিদ্যালয় হওক মাধ্যমিক বিদ্যালয় হওক আৰু উচ্চতৰ মাধ্যমিক যি বিদ্যালয় আছে সেই বিদ্যালয়সমূহে এই যি নিৰ্দেশনা জাৰি কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে সেইখিনি নীতি নিয়ম সোমবাৰৰ পৰা সকলোৱে মানি চলিব লাগিব গতিকে দেখা পোৱা গৈছে যে কেৱল গুৱাহাটী মহানগৰী বা কামৰূপ মহানগৰ জিলাতেই নহয় ৰাজ্যৰ আন কেইবাখনো জিলাত এই ধৰণৰ নীতি নিয়ম গ্ৰহণ কৰা হৈছে বঙাইগাঁও জিলাত গ্ৰহণ কৰা হৈছে গোৱালপাৰা জিলাত গ্ৰহণ কৰা হৈছে মৰিগাঁও জিলাত গ্ৰহণ কৰা হৈছে বঙাইগাঁও আৰু গোৱালপাৰাত পুৱা 7:30 বজাৰ পৰিৱৰ্তে আৰু আধা ঘণ্টা তেওঁলোকে বঢ়াই দিছে 7 বজাৰ পৰা তেওঁলোকে বিদ্যালয় পাঠদান তেওঁলোকৰ আৰম্ভ হ'ব যিহেতু গোৱালপাৰা জিলাত আৰু বঙাইগাঁও জিলাত প্ৰশাসনে সেই নীতি নিয়ম তেওঁলোকে জাৰি কৰিছে যে পুৱা 7 বজাৰ পৰা প্ৰাথমিক বিদ্যালয় আৰম্ভ হ'ব 12 বজালৈকে আৰু 7 বজাৰ পৰা 12:30 বজালৈকে হ'ব মাধ্যমিক বিদ্যালয় আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় হ'ব পুৱা 7 বজাৰ পৰা 1 বজালৈকে সেইখিনি নিৰ্দেশনা গোৱালপাৰা জিলাত কোৱা হৈছে প্ৰশাসনে গ্ৰহণ কৰিছে আৰু ঠিক একেই নিৰ্দেশনা গ্ৰহণ কৰিছে বঙাইগাঁও জিলা প্ৰশাসনেও তাতো পুৱা 7 বজাৰ পৰা পাঠদানৰ সময়সীমা নিৰ্ধাৰণ কৰা হৈছে আৰু মৰিগাঁও জিলাত তাতো গ্ৰহণ কৰা হৈছে কিন্তু মৰিগাঁও জিলাত 7:30 বজাৰ পৰা 7:30 বজাৰ পৰা পুৱা বিদ্যালয়ত পাঠদান আৰম্ভ হ'ব গতিকে ইয়াৰ পূৰ্বেও আন কেইবাখনো জিলাই ইতিমধ্যে পূৰ্বেই তেওঁলোকে বিদ্যালয়ৰ সময়সীমা সলনি কৰিছে যোৰহাট জিলাত সেই সিদ্ধান্ত লৈছিলে গতিকে দেখা পোৱা গৈছে যে গৰমৰ মাত্ৰা বৃদ্ধি পোৱাৰ বাবে আৰু যি ধৰণৰ এতিয়া পৰিৱেশ এটা সৃষ্টি হৈছে গৰমৰ বাবে বহু লোক অসুস্থও হ'ব লগা হৈছে অসুস্থ হৈছে হিট ষ্ট্ৰোক হৈছে বহু লোকৰ হিট ষ্ট্ৰোকত আক্ৰান্ত হৈছে কেৱল আমি যদি চাওঁ সমগ্ৰ দেশতে এই যি হিট ৱেভ গৰমৰ মাত্ৰা গৰমৰ প্ৰকোপ যিধৰণে বৃদ্ধি পাইছে তাক লৈ এতিয়া সকলো চিন্তিত হৈ পৰিছে গুজৰাটত ইতিমধ্যে প্ৰায় 10 গৰাকী লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে গৰমৰ বাবে আৰু ৰাজস্থানত যিধৰণৰ গৰম তাতো 2 গৰাকীকৈ লোক মৃত্যু হোৱাৰ খবৰ আহিছে গতিকে হিট ষ্ট্ৰোক হৈ এই গৰমত প্ৰচণ্ড গৰমত আক্ৰান্ত হৈ এতিয়া বহু লোকৰ কেইবাজনো লোকৰ মৃত্যু হৈছে বিভিন্ন ৰাজ্যত গতিকে ইফালে 48 ডিগ্ৰী পৰ্যন্ত গৰম হৈছে ৰাজস্থানত আৰু ঠিক সেইধৰণে দিল্লীতো দেখা পোৱা গৈছে যে যথেষ্ট পূৰ্বতকৈ গৰম বৃদ্ধি পাইছে ৰ'দৰ প্ৰকোপ বৃদ্ধি পাইছে ইফালে যিহেতু ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ আছে সাধাৰণ নিৰ্বাচন আজি নতুন দিল্লীত যিহেতু নিৰ্বাচন অনুষ্ঠিত হৈ আছে আৰু গৰমৰ বাবেই দেখা পোৱা গৈছে যে পুৱাৰ ভাগতে ভোট দিবলৈ ওলাই আহিছে যিসকল লোক আছে নাগৰিক আছে তেওঁলোকে পুৱাৰ ভাগতে গৰমৰ বাবে বা ৰ'দৰ পৰা পৰিত্ৰাণ পাবলৈ পুৱাৰ ভাগতে তেওঁলোকে ভোট দিবলৈ ওলাই আহিছে গতিকে এই ধৰণে গৰমৰ যি মাত্ৰা বৃদ্ধি পাই গৈ আছে দিনক দিনে এই প্ৰকোপ যি বৃদ্ধি পাই গৈ আছে বিশেষকৈ এফালে বৰষুণ নাই আৰু তাৰ লগতে ৰ'দৰ এই মাত্ৰা বৃদ্ধি পাইছে বা গৰমৰ যি প্ৰকোপ বৃদ্ধি পাইছে গ্ৰীষ্ম প্ৰবাহে এতিয়া সমগ্ৰ ৰাজ্যত যিধৰণে এটা প্ৰভাৱ পেলাইছে যে এতিয়া ঘৰৰ পৰা ওলাই আহিবলৈ সকলোৱে চিন্তা কৰিব লগা হৈছে আৰু গৰমক লৈ এতিয়া সকলোৱে চৰ্চা যে ইমান গৰম কিয় হৈছে ইমান গৰম কিয় পৰিছে বৰষুণ কিয় নাই প্ৰকৃতিৰ যি প্ৰাকৃতিক নিয়ম সেইসমূহ সাল সলনি হৈ গৈছে কাৰণ ইয়াৰ পূৰ্বে কেইবাবছৰ আমি যদি আগুৱাই পিছলৈ যাওঁ এনেকুৱা ধৰণৰ গৰম হয়তো পূৰ্বে অনুভৱ কৰা নাছিল বা আমিও হয়তো কৰা নাছিলোঁ কিন্তু দিনে দিনে এই যি গৰমৰ মাত্ৰা বৃদ্ধি পাইছে সেই গৰমে এতিয়া হয়তো প্ৰত্যেক বছৰে অলপ অলপকৈ এই ধৰণে গৰম বৃদ্ধি পাই গৈ থাকিব আৰু মানুহৰ বিশেষকৈ জীৱন যাত্ৰাত স্বাভাৱিক যি জীৱন যাত্ৰা সেই জীৱন যাত্ৰাত কিন্তু এই গৰমে যথেষ্ট প্ৰভাৱ পেলাইছে আৰু এইখিনি সময় বিশেষকৈ এই ৰ'দৰ বাবে বিভিন্ন লোকে তেওঁলোকে ঘৰৰ পৰা ওলাই আহিব নিবিচাৰে বা তেওঁলোকে ওলাই আহিব নিবিচাৰে কাৰণ অসুস্থ হ'ব পাৰে হিট ষ্ট্ৰোক হ'ব পাৰে আৰু ইতিমধ্যে চিকিৎসকসকলেও সেই কথা কৈছে যে এইখিনি সময়ত যথেষ্ট পানী খাওক পানী সেৱন কৰক পানীয় সেৱন কৰক আৰু যাতে নিজক গৰমৰ পৰা ৰ'দত ওলাই নাহিব কাৰণ যদি অত্যন্ত জৰুৰী একো কাম নাথাকে তেনেহ'লে
গৰমত উলাই নহাই ভাল ঘৰতে থাকক কাৰণ জি ধৰণে এতিয়া গৰমৰ মাত্ৰা বৃদ্ধি পাইছে আমি ইতিমধ্যে কৈছো যে আজিৰ দিনটোত এই মুহূৰ্তত গুৱাহাটীৰ তাপমাত্ৰা হৈছে 40 ডিগ্ৰী আৰু কেৱল গুৱাহাটীত 40 ডিগ্ৰী আমি যদি চাও জৰহাট আৰু তিনিচুকীয়াত আজি 41 ডিগ্ৰী হৈছে সৰ্বাধিক তাপমাত্ৰা 41 ডিগ্ৰী হৈছে গতিকে 40 ডিগ্ৰী পাৰ হৈ যোৱা তাপমাত্ৰা কেতিয়াবা হ'ব বুলি হয়তো আমি ভবা নাছিলো গতিকে এই ধৰণে যি গৰম বৃদ্ধি পায় পায় গৈ আছে গতিকে নিজে এতিয়া সাবধান হ'ব লাগিব আৰু যাৰ বাবে এতিয়া বিদ্যালয়সমূহৰ সময় সীমাও সলনি কৰা হৈছে বিভিন্ন জিলাত আৰু কামৰূপ মহানগৰ জিলা প্ৰশাসনেও এই সিদ্ধান্ত গ্ৰহণ কৰিছে যিটো সোমবাৰৰ পৰা কাৰ্যকৰী হ'ব কামৰূপ মহানগৰত থকা প্ৰত্যেকখন বিদ্যালয়ে এই যি নতুন নিয়ম পুৱা 7:30 বজাৰ পৰা বিদ্যালয়ত পাঠদান আৰম্ভ হ'ব আৰু 12 বজাত শেষ হ'ব প্ৰাথমিক বিদ্যালয় আৰু সেইখিনি নীতি নিয়ম যিহেতু দিছে মাধ্যমিক বিদ্যালয় 12:30 বজালৈকে আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় 1 বজালৈকে সেইখিনি নীতি নিয়ম প্ৰশাসনে গ্ৰহণ কৰিছে আৰু এই নীতি নিয়মখিনি সোমবাৰৰ পৰা কাৰ্যকৰী হ'ব কামৰূপ মহানগৰৰ প্ৰত্যেকখন বিদ্যালয়তে